লার্নার্স, ওয়েলকাম ব্যাক। আজি আমি এই ভিডিও লেকচারত কোর্স থ্রির মডুল থ্রির লাস্ট পার্টৰ বিষয়ে আলোচনা করিম। এই ডিসকাশনৰ মেইন টপিক হৈছে কনসেপ্ট অব ইমিউনাইজেশন, অর্থাৎ টিকাকরণৰ ধারণা, ইম্পর্টেন্স অব ইমিউনাইজেশন, টিকাকরণৰ গুরুত্বতা, নিউট্রিশনেল এন্ড ফুড রিকুয়ারমেন্ট, পুষ্টিকর আৰু খাদ্য প্রয়োজনীয়তা, আৰু ভেকচিনস ফর চিলড্রেন, শিশুসকলৰ বাবে কিছুমান ভেকচিন। সো লেটস স্টার্ট উইথ দ্য কনসেপ্ট অব ইমিউনাইজেশন। আমি ইতিমধ্যে আগৰ ভিডিও লেকচাৰত কৈছো যে শিশুৰ বাবে টিকাকৰণৰ গুৰুত্ব যথেষ্ট, কিন্তু আমি জানিব লাগিব যে এই টিকাকৰণ মানেনো কি। টিকাকৰণ বা ইমিউনাইজেশন হৈছে এক সিম্পল এণ্ড ইফেক্টিভ ৱে অফ প্ৰটেক্টিং চিলড্ৰেন ফ্ৰম ছিৰিয়াছ ডিজিজেছ। অৰ্থাৎ এই টিকাকৰণ হৈছে এনেকুৱা এক পদ্ধতি বা উপায় যাৰ জৰিয়তে শিশুসকলক কিছুমান অতি জটিল ৰোগৰ পৰা ৰক্ষা কৰিব পৰা যায়। ইট নট অনলি হেল্পছ টু প্ৰটেক্ট ইণ্ডিভিজুৱেলছ, ইট অলছ' প্ৰটেক্ট দ্য বৰ্ডাৰ কমিউনিটি বাই মিনিমাইজিং দ্য স্প্ৰেড অৱ ডিজিজ। এই টিকাকৰণে শিশুসকলক বিভিন্ন ৰোগৰ বা ব্যাধিৰ পৰা ৰক্ষা কৰাৰ উপৰিও শিশুসকলৰ লগতে সমাজৰ বা এখন সম্প্ৰদায়ৰ অন্যান্য ব্যক্তিসকলকো বিভিন্ন ধৰণৰ ৰোগৰ সংক্ৰমিত হোৱাৰ পৰা ৰক্ষা কৰে। আৰু সেয়েহে দেখা যায় যে শিশু এটিৰ জন্মৰ পিছত বা তেওঁৰ জন্মৰ কিছু মাহ বা বছৰৰ মূৰে মূৰে কিছুমান বেজী দিয়া হয়, আৰু এই বেজীসমূহেই হৈছে টিকাকৰণ টিকা। দেন এতিয়া আমি আহিছোঁ যে এই টিকাকৰণ দিয়া হয় বা টিকাকৰণ সম্পৰ্কে আমি আলোচনা কৰি আছোঁ। এতিয়া আমি জানিব লাগিব যে এই টিকাকৰণৰ গুৰুত্ব কিমান। আমি ইতিমধ্যে কৈছোঁ যে টিকাকৰণ হৈছে এনেকুৱা এটা উপায় যি উপায়ৰ জৰিয়তে শিশুসকলক যিকোনো ৰোগৰ পৰা প্ৰটেক্ট কৰিব পৰা যায়, তেওঁলোকক বচাব পৰা যায়, সংক্ৰমিত হোৱাৰ পৰা ৰক্ষা কৰিব পৰা যায়। সো ফাৰ্ষ্ট ইম্পৰ্টেঞ্চ অফ ইমিউনাইজেশ্যন ইজ দেট ইট হেল্পছ দ্য চাইল্ড টু বিকাম ইমিউন ফ্ৰম ডিজিজেছ কজ বাই বেক্টেৰিয়া অৰ ভাইৰাছেছ এণ্ড হেল্পছ প্ৰটেক্ট আদাৰ এৰাউণ্ড হিম। বৰ্তমান আমি সকলোৱে জানো যে আমি কৰোণা মহামাৰীৰ বাবে আমি বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে। আমি ঘৰতে আবদ্ধ হৈ আছোঁ আৰু এই কৰোণা হৈছে এক প্ৰকাৰৰ ভাইৰাছ, আৰু এই ভাইৰাছৰ বাবে আমাৰ বিশ্বৰ কিছুমান বিখ্যাত তথা অতি মহত্বপূৰ্ণ বিশ্ববিদ্যালয় বা স্বাস্থ্য সংস্থাসমূহে কিছুমান ভেকচিন তৈয়াৰ কৰিবলৈ প্ৰয়াস কৰি আছে, যদিও এতিয়ালৈকে তেওঁলোক সফল হোৱা নাই। কিন্তু এই ভেকচিন যি তেওঁলোকে তৈয়াৰ কৰাৰ প্ৰক্ৰিয়াত তেওঁলোক ব্ৰতী হৈছে, ইয়াৰ প্ৰধান কাৰণেই হৈছে আমাক সকলোকে এই বিশ্বখনক কৰোণা মহামাৰীৰ পৰা ৰক্ষা কৰি ৰখা। গতিকে ইমিউনাইজেশ্যন হৈছে এনেকুৱা এক প্ৰক্ৰিয়া বা পদ্ধতি যি পদ্ধতিৰ সহায়ত শিশুসকলক প্ৰটেক্ট কৰি ৰখা হয় তেওঁলোকক সংক্ৰমিত হোৱাৰ পৰা। যিসমূহ ৰোগ বেক্টেৰিয়া বা ভাইৰাছৰ ফলত হয়, সেই বেক্টেৰিয়া বা ভাইৰাছে যাতে শিশুক আক্ৰমণ কৰিব নোৱাৰে সেইসমূহৰ পৰা ৰক্ষা কৰা যায়। আৰু এই ইমিউনাইজেশ্যনে শিশুটিক ৰক্ষা কৰাৰ লগতে তেওঁৰ ভৱিষ্যত জীৱনতো তেওঁক সহায় কৰে, কিয়নো এবাৰ টীকাকৰণ হোৱাৰ পিছত সেই টীকাকৰণৰ প্ৰভাৱ শিশুটিৰ ক্ষেত্ৰত তেওঁৰ পৰৱৰ্তী সময়তো প্ৰভাৱ পৰা দেখা যায়। Then immunization helps to control diseases and prevent them from coming back after they are controlled. অৰ্থাৎ এই টীকাকৰণে ব্যাধিসমূহ কণ্ট্ৰল কৰে, অৰ্থাৎ নিয়ন্ত্ৰণ কৰে আৰু প্ৰিভেণ্ট কৰে, যেতিয়া তেওঁলোকক কণ্ট্ৰল কৰাত সহায় কৰে, লগতে প্ৰিভেণ্ট কৰে অৰ্থাৎ আঁতৰাই ৰাখে। And vaccinization not only protect the child from deadly diseases as polio, tetanus and diphtheria,
but they also keep other children safe by eliminating or greatly decreasing dangerous diseases that used to spread from child to child. Kisuman enekua rog ase ji rog homu ijonor pora anjonoloi sankromito hoy jodi he eti hiku swasthyaban hoy kintu teo jodi konoba ejon konoba eti an hikur hospitalo ahe ji hikuti ene dhoronor অতি বিষাক্ত বীজাণু বা বেক্টেৰিয়াৰ দ্বাৰা আক্ৰান্ত হৈছে তেতিয়া সেই ৰোগ এই সুস্থ স্বাস্থ্যৱান শিশুটিলৈ অহাৰ যথেষ্ট সম্ভাৱনা থাকে গতিকে টীকাকৰণৰ জৰিয়তে এই শিশুটিক সেই ডেডলি ডিজিজ অৰ্থাৎ সেই অতি বিষাক্ত ৰোগ যেনে পলিঅ' টিটেনাছ ডিপথেৰিয়া আমি ইতিমধ্যে ডিপথেৰিয়াৰ বিষয়ে আগৰ আমি আমি আলোচনা কৰিম নেক্সট ভিডিঅ'টোত গতিকে এই বিভিন্ন ধৰণৰ অতি জটিল ৰোগৰ পৰা শিশুসকলক ৰক্ষা কৰি তোলাৰ লগতে সুস্থ শিশুসকলকো সেই সংক্ৰমণৰ পৰা ৰক্ষা কৰি তোলে দেন ভেকচিনছ ৱৰ্ক বাই ট্ৰিগাৰিং দ্য ইমিউন চিষ্টেম টু ফাইট এগেইনষ্ট চাৰ্টেইন ডিজিজ আমি এতিয়া কৰোণাৰ সময়ত আমি এটা শব্দ প্ৰায়ে ইউজ কৰি আছোঁ ইমিউনিটি অৰ্থাৎ আমাৰ যি শৰীৰৰ যি শক্তি আমি যিটো ৰোগ প্ৰতিৰোধ কৰাৰ যি আমাৰ শক্তি সেই শক্তি যদি আমাৰ শৰীৰত থাকে যদিহে আমি ইমিউন হওঁ তেতিয়া কৰোণাই আমাক সহজে আক্ৰান্ত কৰিব নোৱাৰে বা আমাক সংক্ৰমিত কৰিব নোৱাৰে ঠিক সেইদৰে ভেকচিনৰ জৰিয়তেও শিশুসকলে যিসমূহ ভেকচিন তেওঁলোকক দিয়া হয় বা টীকাকৰণে তেওঁলোকৰ ইমিউন চিষ্টেমটো ষ্ট্ৰং কৰি তোলে আৰু যাৰ বাবে তেওঁলোকে কিছুমান বিশেষ ৰোগৰ সৈতে যুঁজিবলৈ সক্ষম হয় গতিকে আমি এই আলোচনাৰ পৰা বুজিব পাৰিলোঁ যে শিশু এটিৰ স্বাস্থ্যৰ ক্ষেত্ৰত তেওঁক স্বাস্থ্যৱান কৰি তোলাৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ নিউট্ৰিয়েণ্ট ফুড আৰু ছাপ্লিমেণ্টৰ লগতে টীকাকৰণ যথেষ্ট গুৰুত্বপূৰ্ণ আপোনালোকে এই পেপাৰৰ ছেকেণ্ড মডুলত বিভিন্ন ধৰণৰ নিউট্ৰিচিয়াছ ফুডৰ বিষয়ে অৰ্থাৎ পুষ্টি সম্বন্ধীয় আৰু পুষ্টিগত স্বাস্থ্যৰ বিষয়ে কিসমূহ কি ধৰণৰ খাদ্য খালে শিশুসকল পুষ্টিকৰ হ'ব তেওঁলোক স্বাস্থ্যৱান হ'ব সেই সম্পৰ্কে পাই আহিছে চ' ইয়াত কেইটামান বিশেষ পুষ্টি আৰু খাদ্যৰ প্ৰয়োজনৰ বিষয়ে উল্লেখ কৰা হৈছে সেয়া হৈছে এনাৰ্জি শক্তি প্ৰটিন আমি জানো যে আমাৰ শৰীৰৰ বাবে প্ৰটিন কিমান গুৰুত্বপূৰ্ণ মিনাৰেলছ ভিটামিনছ THO কাৰ্বহাইড্ৰেট এণ্ড ফেটছ এই সকলোসমূহৰ বিষয়ে আৰু কোনসমূহ খাদ্য গ্ৰহণ কৰিলে আমি এনাৰ্জি প্ৰটিন মিনাৰেলছ আৰু ভিটামিন বা CHO বা ফেটছ পাব পাৰোঁ সেইসমূহৰ বিষয়ে ইতিমধ্যে মডিউলটোত আলোচনা কৰা হৈছে মই আশা ৰাখিছোঁ আপোনালোকে নিজৰ ক্ষেত্ৰতো আৰু শিশুসকলৰ ক্ষেত্ৰতো এইসমূহ খাদ্যৰ এক চাৰ্ট বনাবলৈ আৰু সেইসমূহ শিশুসকলক প্ৰদান কৰিবলৈ আপোনালোকে প্ৰয়াস কৰিব যাৰ জৰিয়তে শিশুসকল সদায় স্বাস্থ্যৱান হৈ থাকে দেন আমি ইতিমধ্যে আলোচনা কৰি আহিছোঁ যে শিশুৰ ক্ষেত্ৰত তেওঁলোকক বিভিন্ন ৰোগৰ পৰা ৰক্ষা কৰাৰ বাবে বিভিন্ন ৰোগত সংক্ৰমিত হোৱাৰ পৰা ৰক্ষা কৰিবৰ বাবে টীকাকৰণ যথেষ্ট গুৰুত্বপূৰ্ণ কিন্তু কিছুমান বিশেষ টীকাকৰণ আছে যিসমূহ শিশুৰ বাবেহে ব্যৱহাৰ কৰা হয় সেইসমূহনো কি কি প্ৰথম হৈছে BCG অৰ্থাৎ বেচিলাছ কেলমেট গুইৰিন এইসমূহ হৈছে কিছুমান ভেকচিন যিসমূহ বিশেষভাৱে শিশুৰ বাবে প্ৰদান কৰা হয় দেন DTP ডিপথেৰিয়া টিটেনাছ এণ্ড পাৰ্টোচিছ অৰ্থাৎ এই যিটো ভেকচিন এই ভেকচিনে শিশুটিক কেৱল এটা বিশেষ ৰোগৰ পৰাই নহয় একে লেথাৰিয়ে তিনিটা বেমাৰৰ পৰা বা ব্যাধিৰ পৰা ৰক্ষা কৰিব পাৰে সেইসমূহ হৈছে ডিপথেৰিয়া টিটেনাছ এণ্ড পাৰ্টোচিছ দেন পলিঅ' আমি সকলোৱে জানো যে আমি আমাৰ দেশত এটা পাৰ্টিকুলাৰ এটা বিশেষ মাহত বা বছৰত এটা মাহত পাঁচ পলিঅ' মানে 5 বছৰলৈকে যি পলিঅ' খোৱা হয় সেয়া পলিঅ' বিশেষভাৱে গুৰুত্বপূৰ্ণ গতিকে পলিঅ' সম্বন্ধে আপোনালোকে সকলোৱে জানে গতিকে পলিঅ' হৈছে অতি এক গুৰুত্বপূৰ্ণ ভেকচিন যি ভেকচিন শিশুৰ বাবে
যথেষ্ট পৰিমাণে গুৰুত্বপূৰ্ণ আৰু এই পলিঅ' সেৱনে তেওঁলোকক ভৱিষ্যত জীৱনৰ এজন সু নাগৰিক কৰি তোলাত সহায় কৰি তোলে। দেন এই পলিঅ'ৰ উপৰিও আন কিছুমান ভেকচিন হৈছে হেপাটাইটিছ বি, মেলেছিছ, MMR। এই MMR অকল এটা ৰোগেই নহয়, তিনিটা ৰোগৰ পৰা শিশুসকলক পৰিত্ৰাণ দিব পাৰে। মেছলেছ, মাম, ৰুবেলা এইসমূহৰ বিষয়ে আমি নেক্সট মডুলত আলোচনা কৰিম। দেন টাইফয়েড, কিয়নো এই যিসমূহ ভেকচিন ইয়াত উল্লেখ কৰা হৈছে এই ভেকচিনসমূহ শিশুসকলৰ বাবে এইবাবে প্ৰয়োজনীয় কিয়নো এই ভেকচিনসমূহে যিসমূহ ৰোগ প্ৰতিৰোধ কৰিব পাৰে সেইসমূহ ৰোগ সাধাৰণতে শিশুসকলক অতি সোনকালে আক্ৰমণ কৰে। গতিকে পিতৃ মাতৃসকলে আৰু অংগনবাদী কেন্দ্ৰ কৰ্মীসকলে বা প্ৰি প্ৰাইমাৰী স্কুলৰ শিক্ষকসকলে সদায় মন ৰখা উচিত যে তেওঁলোকৰ বিদ্যালয় বা কেন্দ্ৰৰ শিশুসকলক এই সকলোবোৰ ভেকচিন প্ৰদান কৰা হৈছে, সময়ত প্ৰদান কৰা হৈছে, আৰু যদি সেই হোৱা নাই তেতিয়াহ'লে আপোনালোকে এগৰাকী সু যতনকাৰী হিচাপে এইসমূহ ভেকচিন প্ৰদান কৰাৰ সু ব্যৱস্থা গ্ৰহণ কৰিব লাগে। গতিকে শিক্ষাৰ্থীসকল, আমি এই ভিডিঅ'টোৰ জৰিয়তে পেপাৰ থ্ৰীৰ মডিউল থ্ৰী অৰ্থাৎ হেল্থ ৰেকৰ্ড নামৰ যি আমাৰ অধ্যায়টি আছে সেই অধ্যায়টি আমি আজি ইয়াত শেষ কৰিলোঁ। মই আশা ৰাখিছোঁ আপোনালোকে আমি যিসমূহ বিষয়ৰ ওপৰত আলোচনা কৰিছোঁ সেইসমূহ বুজিবলৈ সক্ষম হৈছে, আৰু যদিহে আপোনালোকৰ কিবা কোৱেশ্যন আছে, কিবা আপোনালোকৰ সুধিবলগীয়া আছে, তেতিয়াহ'লে আপোনালোকে ডিছকাশ্যন ফৰামত আপোনালোকৰ কোৱেশ্যনসমূহ পোষ্ট কৰিব পাৰিব আৰু আমি আপোনালোকৰ এনচাৰসমূহ দিবলৈ যথাৰ্থ চেষ্টা কৰিম। চ' থেংক ইউ লাৰ্ণাৰ্ছ, থেংক ইউ ফৰ লিচনিং এণ্ড ফৰ বিং উইথ মি অল দ্য টাইম। থেংক ইউ।